গুরেজ ভেলি কাশ্মীরত থকা এখন আনএক্সপ্লোর্ড প্লেস। কাশ্মীরত থকা এইখন ভেলি এলওসিৰ পৰা অলপ দূরত্বতে আছে। কাশ্মীরত আজিও কিছুমান এনেকুৱা ঠাই আছে যিবোৰ প্লেস আজিও আনটাচ, আনএক্সপ্লোর্ড আৰু লেস এক্সপ্লোর আছে। এই আনএক্সপ্লোর্ড প্লেসৰ ভিতৰত গুরেজ ভেলিও পৰে। প্রায় এবছরমান আগৰ পৰাই এইখন ভেলি টুৰিষ্টৰ কাৰণে অপেন কৰি দিয়া হৈছে। ইয়াৰ গাঁওবোৰত এখন বেলেগ ইউনিকনেছ আছে, এইসব আপুনি জানিব পাৰিব কেৱল ইয়াত গৈহে। কাশ্মীৰৰ এই ধুনীয়া ভেলিখনত আপুনি কেনেকৈ যাব, তাত গৈ কি কি চাব আৰু সকলোবোৰ কথা এই ভিডিঅ'টোত জানিব পাৰিব। গতিকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ চাব। গুরেজ ভেলি কাশ্মীর শ্রীনগর পৰা প্রায় 126 কিলোমিটার ডিস্টেন্স হয়। গুরেজ ভেলি যাবর কারণে আপনি ফার্স্ট কাশ্মীর শ্রীনগরলে যাব লাগিব। শ্রীনগর পৰা গুরেজ যাবর কারণে প্রায় 4 ঘণ্টামান টাইম লাগে। শ্রীনগর পৰা আপনি শেয়ার টেক্সি, প্রাইভেট টেক্সি আৰু বাইক রেন্ট লৈ গুরেজলৈ যাব পাৰিব। তার উপরও আপনি শ্রীনগরের বাটামালুর পৰা বান্দিপোরালৈ বাছলৈ যাব পাৰিব আৰু বান্দিপোরার পৰা গুরেজলৈ আপুনি ডাইরেক্ট বাছ পাই যাব। তাৰোপৰিও আপুনি শ্রীনগরৰ পৰা গুরেজ গৈ থকাৰ সময়ত কিছুমান ভিউ পইণ্ট ভিজিট কৰিব পাৰিব। শ্রীনগরৰ পৰা গুরেজলৈ যাত্ৰা কৰোঁতে প্ৰথম এটা পইণ্ট আহিব মানাসবাল লেক। ইয়াত আপুনি ৰখিব পাৰিব, তাৰোপৰিও ইয়াত আপুনি শিকাৰা ৰাইডো কৰিব পাৰিব। ইয়াৰ আপুনি গৈ থাকোঁতে ৰাস্তাতে পাব পোলাৰ লেক। এই লেকটো এছিয়াৰ লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক হয়। এই লেকটো বহুত ধুনীয়াৰ লগতে বিভিন্ন ধৰণৰ আপুনি ইয়াত বিভিন্ন ৰেয়াৰ প্ৰজাতিৰ চৰাই চিৰিকটি দেখা পাব। ইয়াৰ পৰা আগবাঢ়িলে আপুনি নেক্সট এই যাত্ৰাত পাব বান্দিপোৰা টাউন। বান্দিপোৰাত আপুনি লাঞ্চ কৰিব পাৰিব। ইয়াত খাবৰ কাৰণে বিভিন্ন ধৰণৰ হোটেল, ৰেষ্টুৰেণ্ট আদি পোৱা যায়। গতিকে ইয়াত লাঞ্চ কৰি আপুনি আগলৈ যাত্ৰা আৰম্ভ কৰিব পাৰিব। ইয়াৰ পৰা কিছু আগবাঢ়িলে আপুনি পাব ৰাজদান পাছ। এই পাছটোৱে হৈছে শ্ৰীনগৰ আৰু গুৰেজক কানেক্ট কৰা পাছ। ৰাজদান পাছত অলপ টাইম ৰখি আপুনি বান্দিপোৰা চিটিৰ সম্পূৰ্ণ ভিউ ওপৰৰ পৰা দেখা পাব। আপুনি যদি এই পাছ আৰ্লি মে আৰু মাৰ্চ মাহৰ ভিতৰত আহে তেন্তে আপুনি ইয়াত চাৰিওফালে স্ন' দেখা পাব। ইয়াৰ পৰা আপুনি কিছু আগবাঢ়িলে এটা ধুনীয়া নদী দেখা পাব যাৰ নাম কৃষ্ণগংগা হয়। এই নদীটোক ইয়াত কৃষ্ণগংগা বুলি কোৱা হয় আৰু এই নদীটো যেতিয়া পাকিস্তানত প্ৰৱেশ কৰে ইয়াক নীলম নদী বুলি কোৱা হয়। বাকী জাৰ্ণিখিনি আমি এই নদীটো চাইডে চাইডে যাবই লাগিব। আৰু এই নদীৰ কাষেৰে গৈ গৈ আমি এণ্টাৰ কৰিম গুরেজ ভেলিত। তাত গৈ আপুনি ক'ত থাকিব? গুরেজ ভেলিত আপুনি নদীৰ চাইডত কেম্পিং কৰিও থাকিব পাৰিব। নদীৰ পাৰত কেম্পিঙৰ কাৰণে সকলো সুবিধা আছে। এদিন কেম্পিঙৰ চাৰ্জ প্ৰায় 1000 টকা লোৱা হয়। তাৰ উপৰিও আপুনি তাত গেষ্ট হাউচ আৰু হোটেল এভেইলেবল পাব থাকিবৰ কাৰণে। ইয়াত অলপ হোটেলৰ চাৰ্জ বেছি হয়, প্ৰায় 3000-ৰ পৰা 6000-ৰ ভিতৰত ইয়াত এদিনৰ কাৰণে ৰুম পাই যাব আপুনি। এতিয়া আপুনি গুরেজ পোৱাৰ পিছত কি কি প্লেচ ভিজিট কৰিব? আপুনি ফাৰ্ষ্ট ডে গুরেজৰ পৰা ষ্টাৰ্ট কৰি চাকোৱালি ভিলেজলৈ যাব পাৰিব। এইখন ভিলেজ বহুত ধুনীয়া হয় আৰু নেচাৰ বিউটিৰ কাৰণে বহুত ফেমাছ। এই ভিলেজখন আজিও ঘৰবোৰ কাঠেৰে তৈয়াৰী, ইয়াত ইটাৰে বনোৱা বা পাকাৰে বনোৱা এটাও ঘৰ দেখা নাপাব। ইয়াৰ নেক্সট আপুনি যাব পাৰিব হাবা খাটুন টপ। এই টপ দেখাত বহুত ধুনীয়া হয়। ইয়াৰ উপৰিও ইয়াত এটা স্প্ৰিং আছে যিটো স্প্ৰিং দেখি আপুনি বহুত ভাল পাব। ইয়াৰে লোকেল মানুহবোৰে ইয়াক চাচমা বুলিও কয়।
ইয়াৰ নেক্সট আপুনি যাব পাৰিব শেখপুৰা ভিলেজ। এই ভিলেজখনো চেম আগৰ ভিলেজখনৰ দৰে, ইয়াতো আপুনি কেৱল কাঠেৰে তৈয়াৰী ঘৰহে দেখা পাব। ইয়াৰে মানুহবোৰে আজিও বহু বছৰ আগৰ জীৱন যাপন পালন কৰি আছে। ইয়াৰ নেক্সট আপুনি যাব পাৰিব টুলেইল ভেলি। টুলেইল ভেলি সাধাৰণতে আপুনি 30 বছৰ আগৰ কাশ্মীৰ অনুভৱ কৰিব পাৰিব। 30 বছৰ আগৰ কাশ্মীৰৰ মানুহবোৰৰ ৰেহেন জেহেন কেনেকুৱা আছিল, তাৰ ঘৰ কেনেকুৱা আছিল, সকলোখিনি দেখা পাব। এই ভেলিখন দেখাত বহুত ধুনীয়া হয়, দেখিলে এনেকুৱা লাগিব যেন কোনোবাই পেইণ্টিং কৰি পেলাইছে। এই ভেলিত ৰখি আপুনি ধুনীয়া ফটো ক্লিক কৰিব পাৰিব। ইয়াৰ নেক্সট আপুনি যাব পাৰিব খান্দিয়াল ভিউ পইণ্ট। এই ভিউ পইণ্টৰ পৰা আপুনি গোটেই গুৰেজ ভেলি সম্পূৰ্ণকৈ দেখা পাব। ইয়াত গৈ আপুনি কিছু টাইম স্পেণ্ড কৰিব পাৰিব। এয়ে আছিল গুৰেজৰ সম্পূৰ্ণ আইটিনেৰী। ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব। যদি এনেকুৱা ধৰণৰ ভিডিঅ' চাই ভাল পায় তেন্তে আহিবলগীয়া ভিডিঅ'বোৰ চাবৰ কাৰণে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।